হাই ফ্ৰেণ্ডছ, কি খবৰ? আশা কৰোঁ সকলোৱে ভালে আছে। অষ্টকাষৰ যুন্ধ্ৰাবক্ষণ চাই হয়তো আপোনালোকে নিশ্চয় ভাল পায়। আৰু আজিৰ খণ্ডটো সঁচাকৈয়ে বহুত বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে, কিয়নো যোৱাটো খণ্ডত আপোনালোকে দেখিছে যে আকাশে আৰোহীৰ যে মৃত্যু হৈছে সেই কথাটো একেবাৰে মানি লোৱা নাই। আৰু যিখিনি ঠাইত পুলিচে মৃতদেহটো লাভ কৰিছিল সেই ঠাইখিনি আৰোহীয়ে চিনিয়ে নাপায় বুলি কৈছে ককায়েকৰ আগত। আৰু ককায়েকে আকাশৰ কথাবোৰ শুনি পুনৰবাৰ প্ৰপাৰ ইনভেষ্টিগেশ্যন কৰোৱাৰ কথা কৈছে। ইফালে আস্থাৰ দেউতাকে আৰোহী তেওঁলোকৰ মাজৰ পৰা আঁতৰি যোৱাৰ বাবে শোকত ভাগি পৰিছে। আপোনালোকে বাৰু এই সম্পৰ্কে কি ভাবে? আকাশে ভবাৰ দৰেই সেই মৃতদেহটো আৰোহী নহয় নেকি? আপোনালোকৰ মতামতটো তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওকচোন। আৰু আজিৰ খণ্ডটিত আপোনালোকে দেখিবলৈ পাব যে আৰোহীয়ে আস্থা আৰু আকাশৰ মাজত চলি থকা প্ৰক্ৰিয়া প্ৰেম আৰু মানসিকভাৱে তাইক কষ্ট দিয়াৰ বাবেই তেনেদৰে ঘৰ এৰি গৈছে বুলি লিখি থৈ গৈছে। আপোনালোকে বাৰু কি ভাবে? সেয়া সঁচাকৈ আৰোহীয়ে লিখা হয়নে? গতিকে জানিবলৈ চাওক অষ্টকাষৰ জোনৰ আজিৰ সম্পূৰ্ণ খণ্ডটি। আৰু যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব, কিয়নো মই যেতিয়া ভিডিঅ' আপলোড কৰিম তেতিয়া আপোনালোকে সকলোতকৈ আগত চাবৰ বাবে। ধন্যবাদ।